নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আমাৰ লাৰ্ণিং আছাম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বিভিন্ন ধৰণৰ জব আপডেট আৰু আন আন গুৰুত্বপূৰ্ণ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিব। অসমৰ প্ৰথমজন ৰাজ্যপাল আছিল ছাৰ মহম্মদ ছালেহ আকবৰ হাইদৰী। তেওঁৰ কাৰ্যকাল আছিল 15 আগষ্ট 1947 চনৰ পৰা 28 ডিচেম্বৰ 1948 চনলৈকে। অসমৰ দ্বিতীয়জন ৰাজ্যপাল আছিল ৰনাল্ড ফ্ৰান্সিছ লজ। তেওঁৰ কাৰ্যকাল আছিল 10 ডিচেম্বৰ 1948 চনৰ পৰা 15 ফেব্ৰুৱাৰী 1949 চনলৈকে। অসমৰ তৃতীয়জন ৰাজ্যপাল আছিল শ্ৰী প্ৰকাশ। তেওঁৰ কাৰ্যকাল আছিল 16 ফেব্ৰুৱাৰী 1949 চনৰ পৰা 27 মে 1950 চনলৈকে। অসমৰ চতুৰ্থজন গভৰ্ণৰ অৰ্থাৎ ৰাজ্যপাল আছিল শ্ৰী জয়ৰাম দাস দৌলতৰাম। তেওঁৰ কাৰ্যকাল আছিল 27 মে 1950 চনৰ পৰা 15 মে 1956 চনলৈকে। অসমৰ পঞ্চমজন ৰাজ্যপাল আছিল শ্ৰী ছৈয়দ ফৰজল আলী। তেওঁৰ কাৰ্যকাল আছিল 15 মে 1956 চনৰ পৰা 22 আগষ্ট 1959 চনলৈকে। অসমৰ ষষ্ঠ অৰ্থাৎ 6 নম্বৰজন ৰাজ্যপাল আছিল জাষ্টিছ চন্দেশ্বৰ সিনহা। তেওঁৰ কাৰ্যকাল আছিল 23 আগষ্ট 1959 চনৰ পৰা 13 অক্টোবৰ 1959 চনলৈকে। অসমৰ সপ্তমজন ৰাজ্যপাল আছিল জেনেৰেল ছত্যপত বল্লানভ শ্ৰীনগেশ। তেওঁৰ কাৰ্যকাল আছিল 14 অক্টোবৰ 1959 চনৰ পৰা 12 নৱেম্বৰ 1960 চনলৈকে। অসমৰ অষ্টমজন ৰাজ্যপাল আছিলে শ্ৰী বিষ্ণু সহায়। তেওঁৰ কাৰ্যকাল আছিলে 12 নৱেম্বৰ 1960 চনৰ পৰা 13 জানুৱাৰী 1961 চনলৈকে। অসমৰ নৱমজন অৰ্থাৎ 9 নম্বৰজন ৰাজ্যপাল আছিলে জেনেৰেল সত্যবন্ত মল্লানা শ্ৰীনগেশ। তেওঁ আগতেও এবাৰ ৰাজ্যপাল হৈছিলে, তেতিয়া তেওঁ 7 নম্বৰত প্ৰথমবাৰৰ বাবে ৰাজ্যপাল হিচাপে নিযুক্তি হৈছিল। তেওঁক আকৌ 9 নম্বৰত দ্বিতীয়বাৰৰ বাবে ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হয়। এই 9 নম্বৰবাৰ তেওঁৰ কাৰ্যকাল আছিল 13 জানুৱাৰী 1961 চনৰ পৰা 7 ছেপ্টেম্বৰ 1962 চনলৈকে। অসমৰ দশমজন ৰাজ্যপাল আছিল শ্ৰী বিষ্ণু সহায়। তেওঁৰ কাৰ্যকাল আছিল 7 ছেপ্টেম্বৰ 1962 চনৰ পৰা 17 এপ্ৰিল 1968 চনলৈকে। শ্ৰী বিষ্ণু সহায় দ্বিতীয়বাৰৰ বাবে দশমজন ৰাজ্যপাল হিচাপে নিযুক্তি হৈছিল। তাৰ আগতে তেওঁ অষ্টমজন ৰাজ্যপাল হিচাপে নিযুক্তি হৈছিল 1960 চনত। অসমৰ একাদশ অৰ্থাৎ 11 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী ব্ৰজকুমাৰ নেহৰু। তেওঁৰ কাৰ্যকাল আছিল 17 এপ্ৰিল 1968 চনৰ পৰা 7 ডিচেম্বৰ 1970 চনলৈকে। অসমৰ দ্বাদশ ৰাজ্যপাল আছিল জাষ্টিছ পি কে গোস্বামী। তেওঁৰ কাৰ্যকাল আছিল 8 ডিচেম্বৰ 1970 চনৰ পৰা 4 জানুৱাৰী 1971 চনলৈকে। অসমৰ 13 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী ব্ৰজকুমাৰ নেহৰু। তেওঁৰ কাৰ্যকাল আছিল 5 জানুৱাৰী 1971 চনৰ পৰা 18 ছেপ্টেম্বৰ 1973 চনলৈকে। ইয়াৰ আগতে তেওঁ 11 নম্বৰজন ৰাজ্যপাল হিচাপে নিযুক্তি হৈছিল 1968 চনত। অসমৰ 14 নম্বৰজন ৰাজ্যপাল আছিল লল্লন প্ৰসাদ সিং। তেওঁৰ কাৰ্যকাল আছিল 19 ছেপ্টেম্বৰ 1973 চনৰ পৰা 10 আগষ্ট 1981 চনলৈকে। অসমৰ 15 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী প্ৰকাশ চন্দ্ৰ মেহৰোত্তৰা। তেওঁৰ কাৰ্যকাল আছিল 10 আগষ্ট 1981 চনৰ পৰা 28 মাৰ্চ 1984 চনলৈকে। অসমৰ 16 নম্বৰজন ৰাজ্যপাল আছিল জাষ্টিছ টি এছ মিশ্ৰা। তেওঁৰ কাৰ্যকাল আছিল 28 মাৰ্চ 1984 চনৰ পৰা 15 এপ্ৰিল 1984 চনলৈকে। অসমৰ 17 নম্বৰজন ৰাজ্যপাল আছিল ভীষ্ম নাৰায়ণ সিং। তেওঁৰ কাৰ্যকাল আছিল 15 এপ্ৰিল 1984 চনৰ পৰা 10 মে 1989 চনলৈকে। অসমৰ 18 নম্বৰজন ৰাজ্যপাল আছিল হৰিদেউ যোশী। তেওঁৰ কাৰ্যকাল আছিল 10 মে 1989 চনৰ পৰা 21 জুলাই 1989 চনলৈকে। অসমৰ 19 নম্বৰজন ৰাজ্যপাল আছিল জাষ্টিছ আনিচুটি ৰঘুবীৰ। তেওঁৰ কাৰ্যকাল আছিল 27 জুলাই 1989 চনৰ পৰা 1 মে 1990 চনলৈকে।
অসমৰ 20 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী দেৱীদাস ঠাকুৰ। তেওঁৰ কাৰ্যকাল আছিল 2 মে' 1990 চনৰ পৰা 17 মাৰ্চ 1991 চনলৈকে। অসমৰ 21 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী লোকনাথ মিশ্ৰা। তেওঁৰ কাৰ্যকাল আছিল 17 মাৰ্চ 1991 চনৰ পৰা 1 ছেপ্টেম্বৰ 1997 চনলৈকে। অসমৰ 22 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰীনিবাস কুমাৰ সিনহা। তেওঁৰ কাৰ্যকাল আছিল 1 ছেপ্টেম্বৰ 1997 চনৰ পৰা 21 এপ্ৰিল 2003 চনলৈকে। অসমৰ 23 নম্বৰজন ৰাজ্যপাল আছিল জেনেৰেল অজয় সিং। তেওঁ এজন ৰিটায়াৰ্ড জেনেৰেল হয়। তেওঁৰ কাৰ্যকাল আছিল 5 জুন 2003 চনৰ পৰা 4 জুলাই 2008 চনলৈকে। অসমৰ 24 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী শিৱচৰণ মথুৰ। তেওঁৰ কাৰ্যকাল আছিল 4 জুলাই 2008 চনৰ পৰা 25 জুন 2009 চনলৈকে। অসমৰ 25 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী কে শংকৰনাৰায়ণ। তেওঁৰ কাৰ্যকাল আছিল 26 জুন 2009 চনৰ পৰা 27 জুলাই 2009 চনলৈকে। অসমৰ 26 নম্বৰজন ৰাজ্যপাল আছিল ছৈয়দ চিপ্তে ৰাজি। তেওঁৰ কাৰ্যকাল আছিল 27 জুলাই 2009 চনৰ পৰা 27 নৱেম্বৰ 2009 চনলৈকে। অসমৰ 27 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী জানকী বল্লভ পাটনায়ক। তেওঁৰ কাৰ্যকাল আছিল 12 ডিচেম্বৰ 2009 চনৰ পৰা 10 ডিচেম্বৰ 2014 চনলৈকে। অসমৰ 28 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী পদ্মনাভ বালাকৃষ্ণ আচাৰ্য। তেওঁৰ কাৰ্যকাল আছিল 12 ডিচেম্বৰ 2014 চনৰ পৰা 21 আগষ্ট 2016 চনলৈকে। অসমৰ 29 নম্বৰজন ৰাজ্যপাল আছিল শ্ৰী বানৱৰীলাল পুৰোহিত। তেওঁৰ কাৰ্যকাল আছিল 22 আগষ্ট 2016 চনৰ পৰা 9 অক্টোবৰ 2017 চনলৈকে। অসমৰ 30 নম্বৰজন ৰাজ্যপাল আছিল প্ৰফেচাৰ জগদীশ মুখী। তেওঁৰ কাৰ্যকাল আছিল 10 অক্টোবৰ 2017 চনৰ পৰা 19 ফেব্ৰুৱাৰী 2023 চনলৈকে। অসমৰ 31 নম্বৰজন ৰাজ্যপাল হৈছে শ্ৰী গোলাব চন্দ্ৰ কাটাৰীয়া। তেওঁ হৈছে বৰ্তমান অসমৰ ৰাজ্যপাল। তেওঁৰ কাৰ্যকাল আৰম্ভ হৈছিল 22 ফেব্ৰুৱাৰী 2023 চনৰ পৰা আৰু তেওঁৰ কাৰ্যকাল বৰ্তমান চলি আছে। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে আগলৈ বিভিন্ন ধৰণৰ জব আপডেট আৰু আন আন গুৰুত্বপূৰ্ণ নটিফিকেশ্যনসমূহ পাই থাকিবলৈ আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিব। ধন্যবাদ।